AIUDF ভূমিকম্প নিজৰ মৰ্জিত টিকট দিয়া আজমলে ধনৰ বিনিময়ত বিক্ৰী হয় নিৰ্বাচন টিকট আজমলৰ সমুখ দলীয় নেতাৰ বিস্ফোৰণ সাংসদ বদৰদিন আজমলে জন ৰাজনৈতিক ব্যাপাৰী ধনৰ বিনিময়ত দলীয় টিকট বিক্ৰী কৰে আজমলে বিগত সময়ত একাংশ দলীয় নেতাই কৰি আহিছে এই বিস্ফোৰক অভিযোগ অৱশ্যে অভিযোগ আছিল আজমলৰ অনুপস্থিতি এইবাৰ এনে এক অনাকাংক্ষিত পৰিস্থিতিৰ মুখামুখি হ'ল আজমল হাতীগাঁৱৰ কাৰ্যালয়ত AIUDF-ৰ দলীয় সভা লক্ষ্য আগন্তুক পঞ্চায়ত নিৰ্বাচন আজমলক সমুখত ৰাখি নগাঁৱৰ এইগৰাকী নেতাই কি বিস্ফোৰক অভিযোগ আনিলে দলীয় নেতাক এলাগি কৰি সভাপতি সম্পাদকে নিৰ্বাচন কৰে প্ৰাৰ্থী হয় সমুখৰ শাৰীত বহি থকা আজমল আৰু আমিনুল বছিৰ চাহাবক লক্ষ্য কৰি এই খুব দলীয় নেতাৰ আমি যেতিয়া বিৰোধত যাওঁ আমাৰ দলক যিমান মানুহে আশ্বাস আৰু বিশ্বাস ল'ব বিচাৰে সিমানখিনি এটা কথা কয় যে আপোনালোকে উপযুক্ত কেণ্ডিডেট শিক্ষিত কেণ্ডিডেট আপোনালোকে দিব আৰু এই শিক্ষিত কেণ্ডিডেট উপযুক্ত কেণ্ডিডেটক দিব যিজন সঁচাকৈ UDF কৰে দুৰ্দিনত UDF কৰে টকা পইচাৰ মহলত অহা নাই কাৰোবাৰ টকা পইচা দি কিনি লোৱা নাই দুৰ্দিনত UDFৰ লগত আছে আৰু থাকিব সেইজন ব্যক্তিক যদি আপোনালোকে দিয়ে আমি নিশ্চিত বিশ্বাস আৰু আশ্বাসত লৈ আপোনালোকক জয়ী কৰি আমি পঠিয়াই দিম যিজন মস্তকত যায় এই সমস্ত অভিযোগ বন্দী ব্ৰাড নিউজৰ কেমেৰা তাৰ পিছত আজমল আৰু আমিনুলে কি কয় শুনক নগাঁও জিলাৰ জেনেৰেল ছেক্ৰেটাৰী এইবাৰ এডমিনিষ্ট্ৰেটিভ তেখেত অৰ্গেনাইজেশ্যন আছিল তেখেতে এই অভিযোগটো আনিছে কিন্তু এই অভিযোগটো এইটো কথা হৈছিল যে যোৱাবাৰ জিলাই এটা লিষ্ট প্ৰিপেয়াৰ কৰি দিছিল ফাইনেল লিষ্ট প্ৰিপেয়াৰ কৰাৰ ক্ষেত্ৰত জিলা সমিতিৰ সম্পাদক প্ৰধান যিজন এডমিনিষ্ট্ৰেশ্যন আৰু জেনেৰেল প্ৰেচিডেণ্ট তেখেতসকলক লৈ আমি সিদ্ধান্ত লৈছিলোঁ আমি গোটেই ডিষ্ট্ৰিক্টখন লৈতো কৰিব নোৱাৰোঁ যিসকলে ইলেকশ্যনৰ টাইমত ভৰ যিমান মাত মাতিছিল আজিসকল ক'ত গৈছে আজিসকল ক'ত গৈছে কোনো প্ৰক্ৰিয়া আছে নেকি এই ইলেকশ্যনৰ টাইমে একদম বিভিন্ন পাৰ্টিয়ে মেনেজ কৰি আমাৰ দুশ্মন যিসকল আছে পাৰ্টি সেইসকলে মেনেজ কৰি বোলে আপোনালোকে যাওক টেলিভিজনক কৈ দিয়ক টেলিভিজনক কৈ দিয়ক কেনে ইলেকশ্যন আছে ইলেকশ্যনত ক্ষতি হ'ব UDFৰ ক্ষতি হ'ব লাগে ইলেকশ্যন গ'ল তাৰপিছত ক'ত আছে নাই প্ৰত্যাহিতভাৱে দলীয় নেতাৰ এই ৰাজহুৱা অভিযোগে অস্বস্তিত পেলালে সভাপতি আজমলক তাৰ পিছতে প্ৰাগ নিউজক কেন্দ্ৰ কৰি আমিনুল ইছলামে কি অনুৰোধ কৰিলে চাওক আমাৰ সাংবাদিক বন্ধুসকলক অনুৰোধ কৰিছোঁ হয় আৰু শুনিব নোৱাৰি সেই অধিক অভিযোগ ৰাজহুৱা হোৱাৰ আগতে কৌশল কৰিলে আজমল এণ্ড কোম্পানীয়ে কিন্তু ইতিমধ্যে আব্দুল ৰহিমহঁতে কৰি অহা অভিযোগ যে মিছা নাছিল সেয়া আকৌ এবাৰ স্পষ্ট হৈ পৰিল ভিডিঅ' জাৰ্নেলিষ্ট বিকাশৰ সৈতে ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ